নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ প্ৰথমটো মিনি ভ্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই গৈ আছোঁ চিৰিয়াখানালৈ। এয়া চিৰিয়াখানাত এণ্ট্ৰি কৰিয়েই ফাৰ্ষ্ট দেখিলোঁ বান্দৰ, ক'লা বান্দৰ এয়া কি জাপি আছে। তাৰপিছত জিৰাফ দেখিলোঁ, চালোঁ অলপ ঘূৰিলোঁ। এইগিলা বেলেগ বেলেগ ধৰণৰ চৰাই, ধনেশ পক্ষী আছে। তাৰপিছত কিবা এয়া চিনি নাপাওঁ, নামটো নাজানো। এইটো কি উঠি গৈছি একেবাৰে এইটা মাতকেইটা। তাৰপিছত এইটো কেটেলা পহু সোমাই আছে। এইটো হ'ল বাঘৰ নিচিনা মেকুৰী, ঘূৰি আছে। এইটো হ'ল ময়ূৰ চৰাই, ময়ূৰ পক্ষী। তাৰপিছত এইটো হৰিণৰ এটা মৰম লগা সৰু পোৱালি, এইটো মৰম কৰি দিলোঁ অলপমান। মৰম কৰি দি উঠি এয়া দেখিলোঁ উট পক্ষী। তাৰপিছত আচলতে বাঘ আৰামত ঘুমাই আছে। এইকেইটা বাঘ অকণমান সৰু বাঘ, তাৰপিছত এইকেইটা অকণমান ডাঙৰ। এয়া এটা দুটা আৰু পিছফালে আছে দুটা, এনেকৈ 4টা বাঘ চাই আছোঁ। বহুত সময় ভাল লাগিছে বাঘকেইটা চাই। তাৰপিছত বাঘ চাই আহি কিনে এইটো চাইছোন ছাগলীৰ নিচিনা কিবা এইটো। মই ফটো উঠোৱা দেখি কি প'ষ্ট দি আছে। এইটা হৰিণ, বগা হৰিণ চালোঁ, এয়া হৰিণ চালোঁ। সিফালে আছিল গড়, এয়া সাপ, ক'লা সাপ। সিফালে ফেটি সাপো আছিল বাৰু, ফেটি সাপ তাকো মানে অজগৰ সাপ সিফালে আছিল। ধুনীয়াকৈ অকণমান ঘূৰিলা, এনেকৈ খেলিলা, ফটো চটো উঠিলা। আমি চবে ফটো উঠিলোঁ। এয়া কি প'ষ্ট দিছে, ময়ো উঠিলোঁ। এই গোটেইকেইটা ফটো উঠি কিবা খাই লৈ বঢ়িয়াকৈ ঘৰলৈকে আহিছোঁ। আহি আকৌ বৰচাপাৰাত খেলা হৈ আছিলে, ইয়া চালোঁ। তাৰপিছত ঘৰত আহি মোবাইলতে খেলাখন খেলি সামৰিছোঁ।